চবকে সকলোকে বিহুৰ শুভেচ্ছা থাকিলে হাঁহ মুৰ্গী গাহৰিটো নেৰিব গাহৰিটো মেইন ঠিক আছে চাই থাকিব আপোনালোকে ভিডিঅ'টো গুড মৰ্ণিং কি খবৰ আশা কৰিছোঁ সকলোৱে ভালে আছে কুশলে আছে পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ এয়া আজি মানে এইফালে জুই কাষত বহিয়ে মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি একচুৱেলি আলহী আহিব আলহী মানে দৰা কইনা আহিব কোন আহিব আপোনালোকে গম পাই থাকিব ভিডিঅ'টো আপোনালোকে চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে আৰু যা যোগাৰ কৰি আছোঁ আৰু ৰাতিপুৱাৰ পৰা মানে আজি আজৰি নাই বহুতখিনি যা যোগাৰ কৰিব লগা হৈছে আৰু আলহী আহিব বুলি ক'লে এনেও মানে কাম ওলায়ে আৰু এইফালে জুইত মাংস মানে বনাই আছোঁ মাংস বনাবৰ কাৰণে এয়া গ্ৰেভিটো ৰেডি কৰিছোঁ এইফালে জুইত ভালো লাগে খায়ো ভাল লাগে আৰু বনায়ো ভাল লাগে এতিয়া ঠাণ্ডা দিনত আৰু জুইতে ভাল লাগে সেইকাৰণে জুইতে বনাইছোঁ এইফালে চিকেন চাওক হ'ব আৰু এতিয়া লাহেকৈ আলু নিদিওঁ বুলি ভাবিছিলোঁ কিন্তু আলু দিব লাগিব অলপ এইয়া কালাৰটো ধুনীয়া হৈছে দেই এয়া ফাইনেলি মাংস ৰেডি হৈ গ'ল দেই এইফালে মজা হৈছে কিন্তু দেই এয়া দেখোঁতে মজাই লাগিছে খাওঁতেহে গম পাম আৰু কেনেকুৱা হয় এয়া আৰু এইফালে আমাৰ মানে ঘৰৰ পুখুৰী মোৱা মাছ দেই এয়া মানে টেঙা দিয়া হ'ব টেঙা দি বনোৱা হ'ব যিহেতু চব আইটেম মানে তেল দি বনোৱা হৈছে মাছ মোৱা মাছখিনিও মানে তেলত অকণমান ভাজি লোৱা হৈছে তথাপিও টেঙা দিয়া হ'ব ইয়াত এয়া আৰু এইফালে জুইত মানে ৰঙালাও চব্জি বনাই থকা হৈছে এইয়া আৰু এইফালে এয়া মাছ মানে পুৰি থকা হৈছে পুৰা পিটিকা হ'ব এয়া আৰু এইফালে মানে মাংস চুঙাত দিবৰ কাৰণে ৰেডি কৰি থকা হৈছে আৰু এইফালে চুঙা কাটি ৰেডি এয়া আৰু লগত এয়া লাই শাক দিম এইফালে আপোনালোকে কোনে কোনে খাইছে বাৰু এনেকৈ চুঙাত দি মাংস কমেণ্ট কৰি জনাবচোন খাবলৈ বিৰাট টেষ্টি হয় যিকোনো মাংসই আপোনালোকে চুঙাত দি খাব পাৰে ইয়াতে মছলা তেল নহৰু আদা পেষ্ট এনেকৈ ধনিয়া হালধি নিমখ দি অকণমান এনেকৈ মিলাই লৈ অকণমান সময় থৈ দিম আৰু তাৰ পৰা চুঙাত ভৰাই আৰু পুৰিম আৰু জুইত চাই থাকিব আপোনালোকে ভিডিঅ'টো এইফালে চাওক মানে চুঙাত দিয়া মাংস এয়া হৈছেগৈ আৰু অকণমান বাকী আছে এইফালে কলডিল চব্জি দেই কলডিলৰ চব্জি মানে জ্বলা দি দিছোঁ আৰু এয়া আৰু লগত এয়া চিকেন দিয়া হৈছে সৰু সৰুকৈ কাটি দি দিছোঁ এনেকৈ খাবৰ কাৰণে বিৰাটেই টেষ্টি হয় এয়া আৰু এইফালে ডিম বইল হৈ আছে দেই এয়া জুইতে আৰু বেছি জুইতে বনাইছোঁ আইটেমবিলাক কাৰণ জুইত বনালে খাবলৈও যে ভাল হয় সেইকাৰণে এয়া লাগি আছোঁ দেই শেষ হোৱাগৈ নাই মানে কি ক'ম আৰু ইটো সিটো কৰি কৰি মানে শেষেই হোৱাগৈ নাই প্ৰায় 2টা বাজিবই হ'ল আলহীও পাবহি এতিয়া লাহেকৈ শেষ হৈছেগৈ আৰু ফুলকবি চব্জি আৰু লাই ঠাৰি চব্জি বনাব আছে বাকী আৰু কি বনাওঁ চাওঁচোন আলহী পাইছেহি আৰু দেই নদৰা নকইনা একচুৱেলি পোৱাহি নাই এয়া আমাৰ মানে বৰদেউতাৰ ছোৱালী আৰু এইফালে ভিনদেউ আমাৰ বৰদেউতাৰ ছোৱালী মানে গুৱাহাটীত থাকে এওঁলোক আহিছে জিম্পী বা মই এনেই লগ পোৱাই নাই হোৱাই নাই এইবাৰেই প্ৰথম পাইছোঁ আৰু নিজৰ আপোন ঘৰ নহয় জানো এইখনেই কিমান বছৰ মূৰত আহিছে মই যে নিয়ৰ সৰু থাকোঁতে অহা নে নিয়ৰ জন্ম আগতে অহা নেকি ন এইটোতে আহিছোঁ ইমান বছৰ আগত অহা
একচুৱেলি নিজৰ ঘৰখনলৈ বহুত বছৰৰ পাছত আহিছে সেয়া চাহ খাইছে আৰু এয়া আৰু এইফালে এয়া ল'ৰা দুটা জিম্পি বাৰ আৰু এইফালে মই যে কৈছিলোঁ ন দৰা ন কইনা আহি আছে বুলি এয়া পালেহি তেওঁলোক মানে এয়া পিংকু দা একচুৱেলি মোৰ ভাইটি হৈছে মানে যিহেতু পেহী ল'ৰা হয় একচুৱেলি পেহী ল'ৰা আৰু এয়া বিয়া মানে কৰোৱা আজি কিমান দিন হৈছে বাৰু 8 মাহ হ'ল বাৰু অকণমান টাইম হৈছে কিন্তু আমাৰ এইফালে ফুৰিবলৈ দেৰিকৈ আহিছে আৰু যিহেতু গুৱাহাটীত থাকে তেওঁলোক চাকৰি সূত্ৰে হয় তাকেহে তাৰ পৰা এয়া চাওক মানে পেহীয়েকৰ ল'ৰা আৰু আমাৰ এওঁ চাওক মানে একে সৰুতে বোলে একদম একেই আছিলে আৰু বিৰাট বোলে দুষ্ট আছিলে দুইজন মানে টিঙৰ পৰা জঁপিয়াই পেলাই তাৰ জিভাত গোটেই ঘাঁ হৈ গৈছিলে এতিয়াও 12টা চিলাই আছে ইয়াক হেলেন নাম দিছিলে সৰুতে মই বৌ বৌ বুলি কৈ আছোঁ একচুৱেলি বোৱাৰীহে মোৰ হ'ব দেই মানে যিহেতু পেহী ল'ৰাৰ মানে বোৱাৰী হৈছে শুনিলা তেওঁৰ কথা আগৰ মানে বাকী মানে সৰুকালৰ কথাবোৰ সঁচাকৈ মনত পৰে ন মানে কৈয়ে থাকে কিন্তু তোমাৰ কথা পিংকু মানে সেই আৰু এতিয়া আমাৰ ডিষ্টেন্সটো 350 কিলোমিটাৰে ডিষ্টেন্স আমাৰ তাকে বাকীটো একো নাই এতিয়া আমি এপিনে আহিলে লগ হওঁ তোমালোকেও গুৱাহাটী আহিলে আমাক লগ হোৱা সেনেকৈ চলি থাকিব লাগিব জীৱনটো এটাই জীৱনটো এনেকৈ চলি থাকিব লাগিব আৰু এতিয়া ময়ো নতুন সংসাৰ আৰম্ভ কৰিছোঁ এওঁতো আৰম্ভ কৰিলে অলৰেডি আমি বুঢ়া বুঢ়ীয়ে হ'লো আৰু এয়া চুলি পকিলেই বুঢ়া বুঢ়ীয়ে হ'লো তোমালোকৰ জীৱনবিলাক সুখৰ হওক ধন্যবাদ তাকে মানে আৰু দুইজন দেখিলেই চেহেৰা একদম মানে পুৰা মিল আছে তোমাৰ কথাটো ওলায়ে থাকে মানে আমুকটো দুষ্ট কৰিছিলে আমি আগতে সেই পেহী আহে পেহী পিছে পিছে আমি গাঁৱৰ ঘৰৰ মানুহবোৰৰ ওচৰলৈ যাওঁ একেলগতে আমি কেইটা মানে আমাৰ বয়সটো 1 বছৰ নহয় কিন্তু মাহতহে ইফালে হয় নি তাকে বাকী কেনেকুৱা লাগিছে আমাৰ ইয়াত আহি মজা এইফালে বোৱাৰী তাই ফাৰ্ষ্ট এইবাৰ আহিছে আপাৰ আছাম তাকো তাই এইবাৰ ফাৰ্ষ্ট ছুপাৰটো ফাৰ্ষ্ট টাইম আহিছে মই তাহাঁতি থাকিব বুলি তাহাঁতিলে গৰম কাপোৰ চৰম কাপোৰ উলিয়াই চব ক'ত যাম কেনেকৈ প্লেন কৰিম মই ৰেডি হৈ আছিলোঁ পুৰা প্লেনিং কৰি ৰাখিছিলোঁ যে আমুক আমুক ঠাইত যাম বুলি কিন্তু এতিয়া থাকিব নোৱাৰে ছুটি নাই আপোনাৰ হাজবেণ্ড এণ্ড বাদাৰ দুইটাৰে এই সময় নাই নাটনি সময় চব প্লেন কৰিম এবাৰ আমি অৰুণাচল ঘূৰিব যাব লাগিব এতিয়াই প্লেনটো কৈ দিলো ৰাইজ নেক্সট ব্লগটোত চাগে আপোনালোকে আমাক অৰুণাচলত দেখা পাব একেলগে ন হয় মজা বাকী তেতিয়া খানা ঠিক কৰোগে বাকী লগ পাই আছো চাই থাকিব আপোনালোকে ভিডিঅ'টো আৰু কিবা ক'ব নেকি চবকে সকলোকে বিহুৰ শুভেচ্ছা থাকিলে হাঁহ মুৰ্গী গাহৰিটো নেৰিব গাহৰিটো মেইন ঠিক আছে চাই থাকিব আপোনালোকে ভিডিঅ'টো এইফালে এয়া হৈছে পাখি মানে আমাৰ বৰদেউতাৰ ডাঙৰ ল'ৰা ছোৱালী এয়া তুমি কি পঢ়ি আছা এতিয়া মই মাষ্টাৰ্ছ কমপ্লিট কৰিলোঁ আৰু তাৰপিছত এতিয়া APSC দিছিলোঁ এতিয়া ৰিজাল্টৰ কাৰণে আচ্ছা মানে পাৰ্টি খাবলৈ যাম আৰু দেই ৰিজাল্টৰ খবৰ দিবা তাৰ পৰা বাকী প্ৰথম লগ পাইছোঁ এইকো এবাৰ তেনেকৈ মানে খোৱাই নাছিলে এতিয়া আৰু আহিবা আৰু মাজে আহি থাকিম আপোনালোকো যাব যাম নিশ্চয় যাম আৰু এতিয়া চাহকণ ৰেডি কৰিছোঁ আৰু চাহৰ লগত আছে এইফালে এয়া মই কি বনাইছিলোঁ ভিডিঅ' মই দিছিলোঁ যিসকলে চাইছে আপোনালোকে গমেই পাইছে আৰু বাকী মানে জিম্পি বাহঁতকতো দিলোঁৱেই পিংকুহঁতক দি মেলি ভাতত লাগোগৈ আৰু দেই ফাইনেলি আমাৰ খানা ৰেডি হৈ গ'ল মানে সময়তে হৈছেগৈ আৰু এইফালে ফুলকবি চব্জি আৰু লাই পাতৰ ঠাৰি মই বনোৱা দেখাবৰ কাৰণে পাহৰি গ'লোঁ আৰু এয়া হৈছিলে চুঙাত দিয়া মাংস আৰু এইফালে চিকেন গ্ৰেভি ডিম দালি আৰু কলডিলৰ চব্জি দেখাইছিলোঁৱেই মোৱা মাছ আৰু এইফালে চাটনি ৰঙালাও আগৰ চাটনি আৰু বাদামৰ চাটনি এইফালে সৰিয়হৰ আৰু পুৰা মাছৰ পিতিকা এইফালে মচুন্দৈ চাটনি আৰু এইফালে দেখা পাইছেই মোৱা মাছ আপোনালোকক দেখাইছিলোঁ বনাওঁতে এইফালে আচাৰ আৰু কিবা কিবি আচাৰ এইবিলাকেই আৰু
আৰু এইফালে খানা মানে ৰেডি কৰি দিলোঁ আৰু এইফালে আমাৰ নকইনাই মানে কেনেকুৱা পাইছে এতিয়া জনাব টেষ্ট কৰিছেহে দেই টেষ্টটো কৰা আৰু কেনেকুৱা পাইছা কোৱা এইফালে আমাৰ বৰদেউতাৰ মানে ডাঙৰ ল'ৰা ছোৱালী নকইনা কেনেকুৱা লাগিছে আৰু আমাৰ গাঁৱত আহি কেনেকুৱা লাগিছে বাকী বহুত দিনৰ মূৰত মই নিজৰ আপোন ঘৰত কেনেকুৱা লাগিছে বহুত ভাল লাগিছে এইটো একেটা নহয় এইফালে একেটা কেনেকুৱা হৈছে বা ভিন্দু বহুত ধুনীয়া হৈছে দেই ধুনীয়া হৈছে ৰঙালাও চব্জিটো দিয়ক কলো মই কৈছো ছোৱালী চাবলৈ আহিলেতো মানে আৰু কি কৰিব লাগিব ঠিক নাই কুহুমীয়া পানী আছে তাতে কুহুমীয়া নালাগে ঠাণ্ডা সেই বটলত আছে মা সেই পিছফালে থাকিলে ষ্টিলৰ বটলখিনি পিছফালে থাকিলে মইতো এইবাৰে পাইছো ন চবকে তোমালোকক এইবাৰে পাইছো বিহুৰ দাগো এবাৰো পোৱাই নাই চিনিয়ে নাপাওঁ মানে নদৰা কেনেকুৱা লাগিছে চুঙাত দিয়া ক'ৰ পাতত দিয়া এইফালে আমাৰ মানে বিহুৰ দা খাই বৈ আজৰি হ'ল দেই আলহী আমি কিন্তু খোৱাই নাই লাহেকৈ খাম আৰু এইফালে দেখা পাইছে যিহেতু দৰা কইনা মানে নতুন আহিছে সেইকাৰণে সেৱা লৈছে মা দেউতাক এইফালে আৰু এইফালে মানে হাজবেণ্ডে চব্জি তুলি আনিছে বাৰীৰ পৰা মূলা যোৱাই নাই মানে ডাঙৰ হোৱাই নাই হ'লেও অলপ দিয়া হৈছে এইফালে লাই শাক আৰু টেঙা দেখা পাইছে যিহেতু আমাৰ ঘৰত কাজি নেমু ৰবাব টেঙা যথেষ্ট আছে সেইকাৰণে অলপ দি দিছোঁ আৰু নিবৰ কাৰণে এয়া চব্জি গ্ৰুপ ফটো আৰু এইফালে আপোনালোকে দেখা পাইছে মানে কথা পাতোতে আন্ধাৰে হৈ গ'ল আৰু এয়া দাদাক মই প্ৰথম যিহেতু পাইছোঁ সেইকাৰণে মানে এভাগ সেৱা ল'লোঁ আৰু এইফালে মানে ভিন্দু প্ৰথম পাইছোঁ যিহেতু আৰু সেইকাৰণে ভিন্দুকো গামোচা এখন দিলোঁ আৰু এতিয়া আমাৰ নদৰাকো গামোচা এখন দিয়াটো ভাল হ'ব নহয় জানো সেইকাৰণে নদৰাকো গামোচা এখন দি দিলোঁ আৰু এইফালে আৰু কইনাকো মানে কিবা এটা উপহাৰ দিছোঁ আৰু যাম বুলি কোৱা আহিবা আকৌ বাকী ফুৰি আহিছো বাই বাই থেংক ইউ
তোমাৰ নহয় নহয় অ জিম্বা হেপী বিহু দাদা হ'ব দাদা অ মোক নাই দিয়া নেক্সট থকাকে পিংগু একদম চিয়ৰ বাই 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 যাব অ জিম্বা বাই বাই আরে মা বুলি বন্ধু আজি গুণোৎসৱৰ চলি আছে সেইকাৰণে আহিব নোৱাৰিলে আহিছো দেই এইমাত্ৰ মানে আজৰি হৈছোঁ দেই আলহী এইমাত্ৰ গৈছে কেইটা বাজিলে ককমিনা এতিয়া চোৱাচোন 7টাই বাজিবলৈ হ'ল নহয় টিভিত চাবলৈ গৈছোঁ মই মোবাইলটোত ভিডিঅ' কৰি আছোঁ নহয় হ'ব দিয়া একো নাই 7টাই বাজিব হ'ল আমি এইমাত্ৰ ভাত খাইছোঁ আলহী গৈছে আৰু ভাত খাইছোঁ দিনটো আজি মানে ইমান এতিয়া মানে গা বেয়া লাগিছে এলাহ লাগিছে আৰু ভাত খাই পিছতে পৰি দিছোঁ আমাৰ ৰিয়ানছে মই ৰিয়ানছ আৰু আমাৰ ৰিয়ানছে কি গিফ্ট পালা কৈ দিয়া দেখুৱাই দিয়া আকৌ কি গিফ্ট পালা দেখাই দিয়া এইয়া চকলেট ৰিয়ানছৰ ফেভৰেট ন চকলেটৰ পেকেট পাই গ'ল হয়নে আৰু বাকী সেয়াই আছিলে আৰু আজি ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ন আৰু কি কৰিব লাগিব আকৌ কমেণ্ট মা চেনেলটো সাবস্ক্ৰাইব কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰিব যিসকলে এতিয়াও কৰা নাই আৰু যিসকলে মোক ফেচবুকত চাই আছে প্লিজ মোৰ ফেচবুকৰ পেজটো ফ'ল' কৰি দিব আজিলৈ আহিছোঁ গুড নাইট বাই বাই